নমস্কার, মই প্ৰণীতা চুতীয়া লৈ আহিছোঁ এটা জৰুৰী খবৰ প্ৰতিগৰাকী লোকৰ বাবে। আপোনাৰ বেংক একাউণ্টত যদি সৰহকৈ টকা আছে তেনেহ'লে আপুনি সেই টকাখিনি কেনেকৈ ছেভ কৰি ৰাখিব তাৰ বাবে আপুনি আপোনাৰ বেংকৰ সৈতে এতিয়াই যোগাযোগ কৰক। কেনেকৈ লক কৰি ৰাখিব পাৰি, ছেফগাৰ্ডবোৰ কেনেকৈ মেইনটেইন কৰিব লাগে সেয়া আপুনি মেইনটেইন কৰক। কিয় কৈছোঁ, কাৰণ ফোনপে' গুগল পে' ইত্যাদি নথকা স্বত্তেও এগৰাকী মহিলাৰ পৰা 250,000 টকা সৰলুকি কৰিলে হেকাৰে। হেকিং বৃত্তিত জড়িত একাংশ লোকে এতিয়া কেনেধৰণে কি কৌশলেৰে আপোনাৰ টকা সৰকাই লৈ যাব আপুনি গমেই নাপাব। ঠিক তেনেকুৱাকৈ সমগ্ৰ ভাৰতবৰ্ষত শেহতীয়াকৈ 14,00,000 লোকৰ একাউণ্ট শেষ হৈছে, তেওঁলোকৰ একাউণ্টৰ পৰা কোটি কোটি টকা সৰলুকি হৈছে। আৰু ইয়াৰ পাছতে গাইডলাইন জাৰি কৰিছিল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা। আৰু ইতিমধ্যে সকলো বেংকক কোৱা হৈছে, গাইডলাইনবোৰ দি দিয়া হৈছে, গ্ৰাহকসকলৰ বাবে কিছুমান গাইডলাইন আছে, এ টি এম আপুনি কেনেকৈ ব্যৱহাৰ কৰিব তাক লৈ কিছু গাইডলাইন আছে, অনলাইন ট্ৰানজেকশ্যনৰ ক্ষেত্ৰত কিছুমান গাইডলাইন আছে। কিন্তু অনলাইন ট্ৰানজেকশ্যন ব্যৱহাৰকাৰীসকলৰ ক্ষেত্ৰত এনেকুৱা হেকিং বৃত্তিত জড়িত লোকসকলে টকা সৰকাই লৈ গৈ থাকে এয়া সহজ কথা, কিন্তু এগৰাকী মহিলাৰ একাউণ্টত টকা আছিল যথেষ্ট আৰু তেওঁৰ 250,000 টকা সৰলুকি হৈছে। তেওঁৰ এ টি এমো নাই, গুগল পে' নাই, ফোনপে' নাই, তেওঁ কেৱল টকা জমা কৰিছিল সেই একাউণ্টত। আৰু ভুক্তভোগীৰ গুগল পে' ফোনপে' নথকা স্বত্তেও এনেধৰণে কাণ্ড কেনেকৈ কৰিবলৈ পালে হেকাৰে তাক লৈ সকলোৱে প্ৰশ্ন কৰিছে। ইউ পি আইৰ জৰিয়তে ধন উলিয়াই নিলে বুলি কোৱা হৈছে, কিন্তু ইউ পি আই একাউণ্টেই নাই তেওঁৰ। এই ইউ পি আই কেনেকৈ ক্ৰিয়েট কৰিলে? হয়তো মহিলাগৰাকীৰ আধাৰ কাৰ্ডৰ কিবা এটা নম্বৰ পালে আৰু তাৰ পাছত হয়তো তেওঁলোকে ভুৱাকৈ ইউ পি আই একাউণ্ট ক্ৰিয়েট কৰিছে। পঞ্জাৱ নেশ্যনেল বেংকৰ একাউণ্টৰ পৰা এই ধন লুটিছে। পঞ্জাৱ নেশ্যনেল বেংকৰ এগৰাকী গ্ৰাহক মহিলা এগৰাকীৰ পৰা এই ধন লুটি লৈ গৈছে হেকাৰে। এই ঘটনা সংক্ৰান্তত বৰ্তমান আৰক্ষীক এজাহাৰ দাখিল কৰিছে মহিলাগৰাকীয়ে। মহিলাগৰাকীয়ে কৈছে যে মোৰ এ টি এমো নাই, ফোনপে' গুগল পে' নাই, কিন্তু ইউ পি আইৰ জৰিয়তে টকা উলিওৱা হৈছে বুলি কোৱা হৈছে। মহিলাগৰাকীৰ হয়তো কিবা এটা একাউণ্ট নম্বৰ তেওঁলোকে পাইছে, মহিলাগৰাকীৰ হয়তো আধাৰ কাৰ্ড বা পেন কাৰ্ড তেওঁলোকৰ ওচৰত আছিল আৰু যাৰ জৰিয়তে হয়তো ইউ পি আই ক্ৰিয়েট কৰিছে। তেনেকৈ হ'ব লাগিব, কাৰণ ইউ পি আইৰ পৰা টকা উলিয়াইছে যদি ইউ পি আই ক্ৰিয়েট কৰিব লাগিব। মহিলাগৰাকীয়ে যদি ফোনপে' গুগল পে' ব্যৱহাৰ নকৰে তেনেহ'লে তেওঁৰ নামত ফোনপে' বা গুগল পে' কিবা এটা খোলা হৈছে, ইউ পি আই আই ডি কিবা এটা ক্ৰিয়েট কৰা হৈছে। আৰু সেই ইউ পি আই আই ডি ক্ৰিয়েট কৰিবলৈ হ'লে এটা মোবাইল নম্বৰ লাগিব আৰু মহিলাগৰাকীৰ নিজৰ আধাৰ বা পেন কাৰ্ড লাগিব। গতিকে হয়তো আধাৰ পেনৰ কিবা এটা কপি দুষ্টচক্ৰই পাইছে যাৰ জৰিয়তে এই কাণ্ডটো কৰিব পাৰিছে। 250,000 টকাৰ সৰলুকি হৈছে। ভুক্তভোগীৰ ফোনপে', এ টি এম, গুগল পে' একোৱেই নাছিল। তাৰ স্বত্তেও যেতিয়া বেংকত গৈ পৰীক্ষা কৰিলে তেওঁ ক'লে যে ইউ পি আইৰ জৰিয়তে টকা উলিওৱা হৈছে, কিন্তু ইউ পি আই ক্ৰিয়েট কৰিলে কোনে? বঙাইগাঁৱৰ নতুনপাৰাৰ বাসন্তী পালৰ সৈতে এই ঘটনা সংঘটিত হৈছে। পঞ্জাৱ নেশ্যনেল বেংকৰ একাউণ্টৰ পৰা এই ধন লুটি লৈ গৈছে দুৰ্বৃত্তই। আৰু ভুক্তভোগীয়ে ইয়াৰ পাছতে আৰক্ষীৰ কাষ চাপিছে। ঘটনা সংক্ৰান্তত আৰক্ষীক এজাহাৰ দাখিল কৰিছে মহিলাগৰাকীয়ে। তেওঁৰ লগত কি হ'ল মহিলাগৰাকীৰ মুখে নেপালক। আমাৰ লগত হৈছে আমি এল আই চিৰ প্ৰিমিয়ামটো জমা দিয়াৰ কাৰণে এটা চেক লিখিছোঁ, তাৰপিছত বেংকৰ বুকটো আপ টু ডেট কৰাৰ কাৰণে দিছিলোঁ। তেতিয়া দেখোঁ যে বেংকৰ পৰা যেতিয়া আপ টু ডেট হ'ল তেতিয়া দেখিলোঁ আমাৰ ইউ পি আই দি কোনোবাই টাকা উঠাই লৈছে। এখন কোনে উঠাইছে সেইটোতো আমি নাজানো। পাঞ্জাব নেশ্যনেল বেংক না, এ টি এম নাই, না ইউ পি আই, ইউ পি আই, গুগল পে' সেইবিলাক একোৱেই নাই। আৰু আমাৰ মাত্ৰ চেকবুকটোৱেই আছে আৰু যিটো আমি ইউজ কৰোঁ শুধু এল আই চিৰ প্ৰিমিয়ামটো দিবাৰ কাৰণে, আৰু একো টাইমত ইউজ নকৰোঁ। তো যেতিয়া আমি কৰিছোঁ আপ টু ডেট তেতিয়া দেখিছোঁ যে আমাৰ ইউ পি আই দি কোনোবাই টকা উঠাইছে। 2,50,000 টকাৰ ৪,০০০, ৫,০০০, ৩,০০০, তাৰপিছত ১২,০০০, ২০,০০০, ৫,০০০।